Hello dear students and welcome to the official channel of 24/7 Northeast. So I'm John Sokol 24/7 Northeast official platform like with me Shubham sir, your English faculty here on this platform. Students আপোনালোকৰ হৈতে B.Ed entrance পৰীক্ষা সমূহৰ বাবে মই এই series টো আগবঢ়াই লৈ আহিছো আৰু আপোনালোকে বৰ্তমান আজিৰ এই সেশনটোত মোৰ হৈতে ডিসকাস কৰিবলৈ পাব এটা ইম্পৰ্টেন্ট সেকশন vocabulary অংশটোৰ পৰা এটা ইম্পৰ্টেন্ট টপিক হেতু হৈছে the topic of idioms and phrases. So আজিৰ এই সেশনটোত পলম নকৰাকৈ বুলক আমি idioms and phrases or questions কেটামান চাও MCQs কেটামান চাও যত নেকি আমি আমাৰ নিজৰ idioms and phrases or যিখিনি existing knowledge সেইখিনি তো এপ্লাই কৰিবলৈ এটা চান্স পামে কিন্তু তাতকৈ ডাঙৰ কথা আপোনালোকে যদি কোৱেশ্চন সলভ কৰিব নোৱাৰে কোনবাটো আজি এটো সেশনত তেনেহলে আপোনালোকে শিকিব পাৰিব নতুন idioms and phrases কিছুমান হিয়তৰ অৰ্থ হিয়তক বাক্যত কেনেকৈ ব্যৱহাৰ কৰে এখিনি যাতে আপোনালোকৰ vocabulary টো ডেভেলপ হয় এক্সপেন্ড হয় এক্সাম টোৰ বাবে আপোনালোকৰ যাতে কামত আহে এই ক্লাছটো সো বুলক সেশনটো আৰম্ভ কৰি দিছো আপোনালোকে অলপ মন দি আজি এই সেশনটো হেখলৈকে চাব আৰু বাই দি এন্ড অফ ইট আই গ্যাৰান্টি ইউ আপোনালোকৰ vocabulary টো ক্লাস টু স্টার্টিংত যিমানখিনি আছিল তাতকৈ ডেফিনেটলি বেটাৰ হ'বগৈ সো বুলক সেশনটো স্টার্ট কৰিছো আৰু স্টার্ট কৰাৰ আগতে এবাৰ কৰিছো আৰু 24/7 এপৰ লিংকটো এই ভিডিওৰ ডেসক্ৰিপচন বক্সত দিয়া আছে আপোনালোকে ডেসক্ৰিপচন বক্সত এপত থকা লিংকটো ক্লিক কৰি এপটো ডাউনলোড কৰি ইনষ্টল কৰিব পাৰে আমাৰ এপৰ কোৰ্সেছ মক টেষ্ট এগুটেখিনি এপৰ মাধ্যমেৰে এভেইল কৰিব পাৰিব লগতে PDFs আৰু study material আৰু লগতে practice sets এখিনি বস্তু আপোনালোকে যদি ইংৰাজীৰ যিখিনি মই ক্লাছত কৰাইছো বা এক্সামৰ কাৰণে ইম্পৰ্টেন্ট এক্সাম স্পেসিফিক যিখিনি practice sets আপোনালোকে প্ৰেক্টিস কৰাটো আপোনালোকৰ কাৰণে ভাল বা vocabulary যিখিনি আপোনালোক লাগে সেইখিনি বিনামূলীয়াকৈ ফৰ ফ্ৰী মই আপোনালোকৰ কাৰণে মোৰ টেলিগ্ৰাম গ্ৰুপতো প্ৰভাইড কৰা আছে ইংৰাজী সাবজেক্টৰ এখিনি মেটেৰিয়েল আপোনালোকে মোৰ টেলিগ্ৰাম গ্ৰুপত গৈও ডাউনলোড কৰি চাব পাৰে পঢ়িব পাৰে প্ৰেক্টিস কৰিব পাৰে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মই ভিডিওৰ তলত কমেন্ট সেকশনত আপোনালোকৰ বাবে প্ৰভাইড কৰা থাকিব To make a clean breast of etu kole ami ki bujaisu ei idiom to meaning to ki hetu hudisa aploke ei idiom to meaning jane nai to gain prominence poa mane manuhor majot popularity poa manuhor majot recognized hoa to praise oneself nijore proshongsa kora to confess without reserve kuno dhornor lukdhak narhoko kiba eta kotha apuni khula khuli koi jonaise manhok confess kora to destroy before it blooms kiba eta bostu bhalkoi develop hor agote apuni hetu dhongkho kora kuntu meaning ot koa hoy etu to make a clean breast of What does it mean? A2 first question students try korok. A2 try korok correctly answer di bole before we even go to the next one. Let's try we start off on a good note, on a good foot. That we start off on a strong foot. Let's see if you can solve this one correctly. Yes, Kalpana is going for option C. Rest of you, what do you think would be the correct answer here? First, as a student answer he goes the option C. Kok? Yes, Shruti going for C as well. Krishti going for C as well. Yes, correct. C is the correct answer to make clean breast of. So, this is the correct answer to confess without reserve. Confess kora mane ki? Kiba eta apuni bhul korise, apuni sikar korise je mure bhul. এটো কাৰণত মোৰ ভুল হল এটো বস্তু মোৰ ভুল হৈছে আপুনি কনফেশন এটা কৰিছে চাৰ্চত থাকে কনফেশন চেম্বাৰ এটা আপুনি তাতে থকা ফাদাৰ জনৰ লগত গৈ প্ৰিষ্ট জনৰ লগত গৈ এখন পাৰ্টিশন থাকে আপুনি ইপাৰে বহিব প্ৰিষ্ট জন হিপাৰে বহিব আৰু আপুনি গৈ পেলাই ক'ব পাৰে যে ফৰগিভ মি ফাদাৰ ফৰ আই হেভ সিনড হেনেকে জনাই দিয়ে ফাদাৰ জনক এননিমাছলি যে মই কিবা এনেকুৱা ভুল কৰিলো ঠিক আছে সো এট লিষ্ট তাৰ মানে ভগৱানৰ ঘৰত তাৰ মানে গৈ পেলাই আপুনি স্বীকাৰ কৰিলে তে এট লিষ্ট আপুনি অলপমান কিবা ক্ষমা পাব হেতু সেন্সত কৰা যায় কনফেশন তাৰ মানে স্বীকাৰ কৰা যে মোৰ ভুল হল সো টু মেক ক্লিন ব্ৰেষ্ট অফ আগৰ দিনত মানা গৈছিলে যে আপোনাৰ যদি কিবা ভুল কৰিছে আপুনি যদি স্বীকাৰ কৰিছে আপোনাৰ অন্তৰখন সফা হৈ যায় সো অন্তৰখন তাৰ মানে the chest the breast region হেতু ক্লিন হৈ যায় সো টু মেক ক্লিন ব্ৰেষ্ট অফ হেতু সেন্সত এটো কোৱা গৈছিলে হেতু কথা এনেকৈ থাকি গল এতিয়া ইংলিশত সো সেন্টেন্সত ইউজ কৰিবলৈ গলে এনেকৈ ক'ব পাৰি যে having suppressed facts for over a year he finally made clean breast of it and admitted to his mistakes তাৰমানে এক বছৰ মানৰ ধৰিলৈকে হি ফ্যাক্টস কিছুমান লুকাই ৰাখিছে কিন্তু ফাইনালি হি মেড ক্লিন ব্ৰেষ্ট অফ ইট এন্ড admitted his mistake ঠিক আছে নিজৰ ভুলখিনি স্বীকাৰ কৰি ললে হেনেকা সেন্টেন্সত ইউজ কৰিব পাৰি let's go to the next one to keep one's temper to become hungry to be in a good mood to preserve one's energy to be aloof from aloof মানে কি তাৰ মানে অকলহৰীয়া কৈ থকা to isolate oneself from others মানুহৰ পৰা নিজকে অতৰাই আনি isolate কৰি লোৱা হেতু to stay aloof বুলি কোৱা হয় to keep one's temper মানে কি বুজাইছো temper মানে আমি কি বুজাও জেনেৰেলি খং to keep one's temper তাৰ মানে কি তাৰ মানে খংটো উলিয়াই দিয়া নাই খংটো দেখাই দিয়া নাই আমি ৰাখি ধৰিছো খংটো
কন্ট্ৰোল কৰি লৈছো সো হেতু কৰিলে কি হয় আপুনি খং কৰি কিবা লাভ হয় নেকি মানুহক আপুনি ফিল কৰে খঙৰ কিবা লাভ আছে খঙৰ তেতিয়াহে লাভ আছে যদি আপুনি ক্যালকুলেটেড ওয়েত আপুনি খংটো প্লেস কৰিছে যাতে কিবা এটা ভাল ৰিঅ্যাকচনত চেনেল হয় হে খংটো বাট আদাৰৱাইজ খঙৰ তেনেকুৱা একো লাভ নাই মানুহ এজনে কিবা ভুল কৰিছে আপুনি তেওঁক বুজুৱাই আপুনি তেওঁৰ ওপৰত খং কৰিছে বোলে তেওঁ আপোনাৰ ওপৰত আৰু ফ্ৰাষ্ট্ৰেট হ'ব পিছলৈ কিয় সেই ভুলটো কৰিয়ে থাকিব চাগে একো নিহিকিলে তাৰ মানে সেই ইনসিডেন্টৰ ওপৰত কিন্তু আপুনি যদি কামলি বুজাই দিয়ে তে হয়তো মানুহজনে বুজি পাব তেওঁ ক'ত কি ভুল হ'ল নেক্সট টাইম চাগে হয়তো নকৰিব ৰাইট সো টু কিপ ওয়ানস টেম্পাৰ ইজ ইউজুৱেলি আ গুড ৱে টু সেভ ইউৰ এনাৰ্জি ঠিক আছে সো টু প্ৰিজাৰ্ভ ওয়ানস এনাৰ্জি এইটো আমি লিখিব পাৰো টু কিপ ওয়ানস টেম্পাৰ মিন্স টু প্ৰিজাৰ্ভ ইউৰ এনাৰ্জি নট টু ৱেষ্ট ইট বাই গেটিং এংগ্ৰি এট থিংস এণ্ড এট পিপল অলৰাইট নেক্সট ওয়ান টু ক্যাচ আ টাৰ্টাৰ টু ক্যাচ আ টাৰ্টাৰ what does it mean options কেটা চাই ল কি দিয়া আছে এটা বিকল্পসমূহ চাই ল টু ট্র্যাপ আ ওয়ান্টেড ক্রিমিনাল উইথ গ্রেট ডিফিকাল্টি কোনবা এজন ক্রিমিনাল বুলে পুলিশে বিচাৰি আছে বহুত কষ্ট কৰি এটা ক্লাছত ধৰিলে বুলে does that mean what catch a tartar does that mean catch a tartar or catch a dangerous person কোনবা এজন সন্দেহজনক বিপদজনক মানুহ এজন বুলে dangerous তেওঁক ধৰিছে বুলে to meet with disaster কিবা ধৰণৰ দুৰ্ঘটনাৰ লগত মুখামুখি হোৱা বা to deal with a person who is more than one's match নিজৰ সমান ষ্টৰ্ট নথকা নিজতকৈ ভালে পৰিমাণে বেছি ডিফিকাল্ট অপোনেন্ট এজনৰ মুখামুখি কৰাটো হেতু বুজাইছো নেকি সো মনত ৰাখিব টু ক্যাচ আ টাৰ্টাৰ মিনিংটো হৈছে যে যেতিয়া কোনোবাই প্ৰতিযোগিতা কৰিব লগিয়া হয় এনেকুৱা এজন মানুহৰ লগত এনেকুৱা এজন ব্যক্তিৰ লগত বা এনেকুৱা এটা পাৰ্টিৰ লগত যাৰ স্কিল লেভেলটো দক্ষতাৰ যোনটো শ্ৰেণী হেতু আপোনাতকৈ বহুত বেছি বা দুটা পাৰ্টিৰ মাজত মুখামুখি হৈছে বুলে এপিনে বুলে ইণ্ডিয়াৰ এটা একদম লোকেল টিম এটা ফুটবলৰ আৰু এপিনে বুলে ৰিয়াল মেড্ৰিডৰ টিমটো গুটে পৃথিৱী আটাইকৈ মানে বেষ্ট অফ দ্য ৰিসোৰ্সেস তেওঁলোকৰ ওপৰত এপ্লাই কৰা হৈছে ফুটবল তেওঁলোকক ট্ৰেইনিং দিবলে তেনেহলে এই লোকেল টিমটো পাত্তাই নাপাব ন সো দে হ্যাভ কট আ টাৰ্টাৰ তাৰ মানে তেওঁলোকৰ নিজৰ যোনটো স্কিল লেভেল বা ডেক্সটাৰিটিৰ যোনটো শ্ৰেণী তাতকে বহুত ওপৰ শ্ৰেণীৰ এটা টিমৰ লগত তেওঁলোকে খেলিব লগিয়া আছে দে হ্যাভ কট আ টাৰ্টাৰ হেনেকে কোৱা হয় সো देयरफॉर ইয়াতে মিনিংটো হৈছে বুজক টু ডিল উইথ আ পাৰসন হু ইজ মোৰ দেন ওয়ান্স ম্যাচ ঠিক আছে এইটো সেন্সত কোৱা হয় টু ক্যাচ আ টাৰ্টাৰ বুলি ক'লে নেক্সট ওয়ান টু ড্ৰাইভ হোম মানে কি ঘৰলৈকে গাড়ীখন লৈ গুচি যোৱা নেকি নো কি অপশনস আছে টু ফাইন্ড ওয়ানস ৰুটস নিজৰ ৰুটস মানে অৰিজিনস ইয়াতে ৰুটস বুলি যেটা কৈছে হিপা তাৰ মানে নিজৰ অৰিজিনস কি নিজৰ পুৰা মানুহ ডেভেলপ হৈছে নিজৰ কালচাৰ নিজৰ জাতি মাটি ভেটি হেবোৰ সো টু ফাইন্ড ওয়ানস ৰুটস টু ৰিটাৰ্ণ টু আ প্লেস অফ ৰেষ্ট বা ব্যাক টু অৰিজিনাল পজিশন যৰ পৰা আৰম্ভ কৰিছিল তাৰলৈকে উভতি গল বুলে অৰ টু এমফাসাইজ কিবা এটা বস্তুত আৰু অলপ গুৰুত্ব দিয়া আৰু ফোকাস দিয়া তো ড্ৰাইভ হোম আমি কেনেকৈ সেন্টেন্সত ইউজ কৰো যে he made sure the entire room was quiet to say what he had to say so that he could drive home his point আপুনি ভাবি চাওক মানুহ কেজনমান বুলে কথা পাতি আছে নিজৰ মাজত তাৰ মাজত আপুনিও নিজৰ কিবা এটা কথা কৈছে আপোনাৰ কথাটো যদি শুনাও পাইছে কাণত পৰিছে যদি মানুহৰ ফোকাস কৰিব নোৱাৰিব ন কাৰণ অলৰেডি বেলেগ মানুহে কথা পাতি আছে সো মই কৈছো যে he waited till the entire room was quiet to say what he had to say so that he could drive home his point তাৰ মানে হি যি কবলগীয়া আছিল হেতু তেতিয়ালৈকে ৰখিছে যেতিয়ালৈকে গোটেই ৰুমটো ঠাণ্ডা হৈ যোৱা শান্ত হৈ যোৱা নাই তাৰ পিছত হি কৈছে কিয় যাতে হি তাৰ পইণ্টটো যাতে ভালদৰে মানুহে বুজি পাকে ক'ব পাৰে যাতে মানুহে গুৰুত্ব সহকাৰে শুনে তেওঁৰ কথাখিনি ঠিক আছে আৰু তাৰ পিছত বুজি পায় ভালকৈ এবাৰতে সো টু ড্ৰাইভ হোম মানে কি কিবা এটা বস্তুত এমফাসাইজ দিয়া টু ড্ৰাইভ হোম হিজ পইণ্ট মানে কি যাতে তেওঁৰ নিজৰ যিখিনি ক'বলগীয়া আছিল হিজ পইণ্ট এমফাসাইজ হৈ যাতে বস্তুটো ফোকাছত পৰে যাতে ঠিক আছে সো টু ড্ৰাইভ হোম মিন্স টু এমফাসাইজ ক্লিয়াৰ নেক্সট ওয়ান sticky fingers what does it mean sticky fingers বুলি ক'লে এটা আমি ইংৰাজীত ইউজ কৰো butter fingers যেন আঙুলিত মাখন হে লাগি আছে ইমান স্লিপাৰী তাৰ মানে যাৰ হাতত বস্তু নাথাকে যাৰ হাতৰ পৰা বস্তু খুব পৰে ড্যামেজ হয় তাক আমি butter fingers বুলি ইংৰাজীত জুকাই পেলাই কোৱা হয় ঠিক আছে sticky fingers টু কি মিনিং হ'ব পাৰে having a habit of licking fingers আঙুলি চেলেকি থাকে বুলে কিবা তেনেকা বিভাগ inclined to steal বস্তু চুৰ কৰোকে থাকে হাতখন খুজাই থাকে বস্তু চুৰ কৰোকে good at crafts কিবা art and crafter কাম কৰা collage বনোৱা বা কিবা আপোনাৰ any kind of things যৰ আপুনি bag এটা বনাইছে বা কিবা ডিজাইন বনাইছে হেবিলা কামত খুব ভাল বুলে always clapping এটো হ'ব নোৱাৰে সদায়তো মানুহজনে ক্ল্যাপ বজাই নাথাকে আৰু ৰাইট সো কাৰেক্ট আনসাৰ কি হ'ব sticky fingers মানে কি এনেকুৱা যেনেকে butter fingers কলো তাৰ হাতত বস্তু নাথাকে পৰি যায় sticky fingers মানে কি সব বস্তু গৈ লাষ্টত তাৰ হাততে যায় গৈ তাৰ মানে কি তাৰ মানে হি কোনবাই চাই নাথাকলে বস্তুটো চুৰ কৰি লৈ আহিব তাৰ তাতে আহিব বস্তুটো সো inclined to steal inclined to মানে যাৰ টেন্ডেন্সি এটা আছে টেন্ডেন্সি এটা থাকাটো inclined বুলি কয় inclined to something ঠিক আছে সো inclined to steal তেতিয়া আমি কও
sticky fingers বুলি ইংৰাজীত এইটো এটা এই যাৰ এনেকুৱা হয় যে এটা মেনিয়া এক ধৰণৰ যে হি দৰকাৰ নাথাকিলেও বস্তু এটা জাষ্ট তাৰ দেখা পালে চকুত পৰিলে কাৰণে তাৰ চুৰ কৰিব মন যায় তাক কিন্তু দৰকাৰ নাই বস্তুটো ঠিক আছে তেনেকুৱাকে থাকিলে হেতুক এটা মেনিয়া বুলি কয় আৰু হেতু কি বুলি কয় এইটো বস্তুক আমি এটা শব্দত এটা মেনিয়া হিচাপে যদি কওঁ ক্লেপ্টোমেনিয়া বুলি কোৱা যায় মনত ৰাখিব ঠিক আছে so this is another word you should know আপোনাৰ vocabulary add কৰি থব kleptomania ঠিক আছে somebody who has a mania to steal things তেতিয়া kleptomania বুলি কোৱা হয় clear মনত ৰাখিব next আহিছো next word to লৈকে next idiom to লৈকে double talk তাৰ মানে কি বুজাইছো পঢ়ি চাওক বিকল্পকেইটা চাই লওক talking twice as fast দুগুণ স্পিডত কথা পাতি আছে কোনোবা এটা মানে যেনেকৈ আপোনালোকে যদি মোৰ এটা ভিডিওটো 2x যদি কৰি লৈছে বা 2x যদি কৰে তে আপুনি মই দুগুণ বেছি বেগত কথা কোৱা শুনিব ন হেতু বুজাইছো নেকি বা ল্যাঙ্গুৱেজ উইথ নো ৰিয়েল মিনিং অৰ কভাৰিং দ্য ট্ৰুথ এনেকুৱা ধৰণে কথা এটা প্ৰস্তুত কৰিছে যে সঁচা কথাটো আসলে লুকঢাক কৰি ৰাখিছে আৰু সাৰফেস লেভেলত কিবা এটা বেলেগ এটা কথা কৈছে যাতে সঁচা কথাটো পোহৰত নাহে speaking in a whisper ফুসফুসাই কথা পাতা মই যদি এনেকৈ লাহে লাহে কয় এটো whisper কৰা বুলি কোৱা যাব ৰাইট conversation between two people দুজন মানুহৰ মাজত এটা বাৰ্তালাপ ডাবল টক বুলি ক'লে কি বুজাইছো ডাবল টক হৈছে যেতিয়া আপুনি সঁচা কথাটো দবাই ৰাখিবলে মিছা কথা কেইটামান সাৰফেস লেভেলত ৰাখি পেলাই কথা কৈ থাকে এটোক ডাবল টক বুলি কয় ঠিক আছে যাতে আসল কথাটো নুলাওক এক্সট্ৰা লেয়াৰৰ কথা এটাতে মানুহ ব্যস্ত হৈ থাকক সো এটো হৈছে ল্যাঙ্গুৱেজ উইথ নো ৰিয়েল মিনিং অৰ কভাৰিং দ্য ট্ৰুথ দ্যাট ইজ ডাবল টক ক্লিয়াৰ Next one, lose your touch. To lose your touch at something. What does that mean? Let's look at the options. Physically losing contact. ঠিক আছে? No longer as successful as before. আগতে এটা লেভেলৰ সাকসেস পাইছিলে কোনবা বাট আজিকালি মানুহে বলে ইমান চিনিও নাপায় সাকসেসটো ইমান বহুত দিনৰ পৰা একো ভিক্টৰি পোৱা নাই একো সাকসেস পোৱা নাই failing to feel things কিবা এটা বস্তু অনুভৱ কৰিব লাগিছিল কিন্তু কৰা নহল failing to feel things or missing someone ঠিক আছে so lose your touch বুলি ক'লে কি বুজাম মই সেন্টেন্স এটা আপোনালোকক কৈ দিছো এই ইডিয়মটো ইউজ কৰি আপোনালোকে যদি মিনিংটো বুজি পায় তাৰ পৰা চাই লওক মই যদি এনেকৈ কওঁ যে he used to be one of the most valuable cricketers on the team but lately he seems to be losing his touch ঠিক আছে he used to be one of the most valuable players on the team but lately he seems to be losing his touch তাৰ মানে কি বুজাইছো তাৰ মানে এইটো বুজাইছো যে যাৰ কথা কৈছো এই মানুহজন এক সময়ত টিমৰ আটাইতকৈ ভাল পাৰফৰ্মিং প্লেয়াৰ এজনৰ মাজত আছিল আৰু তেওঁ সবতকৈ বেছি ভ্যালুয়েবল প্লেয়াৰছৰ মাজত এজন আছিল যে তেওঁৰ পাৰফৰ্মেন্স সদায় ভালে থাকে তেওঁৰ কাৰণে টিমটো জিকে বেলেগ মেচেছত বাট বৰ্তমান লেটলি যোৱা কেইবছৰমানৰ পৰা বা কেইমাহমানৰ পৰা যি দেখিব পাৰিছো তেওঁ বৰ এটা ভাল পাৰফৰ্মেন্স দিব পৰা নাই তাৰ মানে আগতে যেনেকৈ তেওঁ সাকসেসফুলি পাৰফৰ্ম কৰিছিল আজিকালি পৰা নাই হি ইজ লুজিং হিজ টাচটো ইয়াতে তেওঁৰ হি স্পেশাল তাৰ মানে যোনটো এক্স ফেক্টৰ বুলি কয় বা যোনটো স্পেশাল স্কিল হেতু যে আছিল হেতু লাহে লাহে তেওঁৰ মানে in application নেদেখা হৈছো আমি he seems to be losing his touch তেনেকৈ কোৱা হয় so therefore no longer as successful as before এইটো বুজোৱা হয় বুজি পালে আগৰ দৰে পাৰফৰ্ম কৰিব পৰা নাই আগৰ দৰে সাকসেস লব পৰা নাই তেতিয়া কোৱা হয় to be losing one's touch ঠিক আছে মনত ৰাখি যাব এইটা move heaven and earth চাওক মই এক্সাম্পল যদি গৈছো এইটো কাৰণে যাতে আপোনালোকে অকল এইটো ইডিয়ম এইটো মিনিংকে মুখস্থ কৰিব লগা নহয় বুজি পাওক যে ওকে এইটো মিনিংটো এইটো হয় আৰু এনেকুৱা ধৰণৰ সিচুৱেচন আমি ইউজ কৰিব পাৰো কোনটো সিচুৱেচনত ইউজ কৰিব পাৰি হেতু যেতিয়া বুজি পাই যায় ন তেতিয়া মনত ৰখাটো ইজি হৈ যায় মই সেইকাৰণে সদায় কৈ আছো মোৰ ফিলসফিটো এইটো টিচিংত যে learn to understand the application of words of phrases of idioms right যাতে আপোনালোকে মুখস্থ কৰিব লগা নহয় মই মুখস্থ কৰা বস্তুটো খুব বেয়া পাওঁ মই তেনেকৈ নপঢ়াও ষ্টুডেন্টছক সেইকাৰণে আপোনালোকেও মোৰ লগত যেতিয়া ক্লাছ কৰে মাইণ্ডত ৰাখিব যে আমি মুখস্থ কৰিব অহা নাই শুভম ছাৰৰ ক্লাছত আমি বস্তুবোৰ বুজিবলৈ আহিছো আমি শুভম ছাৰৰ ডিসকাশনটোৰ মাধ্যমেৰে তেওঁৰ এক্সাম্পলছ যিখিনি দি আছে সেইবিলাক বুজিবলৈ আছে ওকে এইটো বস্তু এনেকৈ ইউজ কৰিব পাৰি ডে টু ডে লাইফত দৈনন্দিন জীৱনত এইটো কথা এনেকৈ ক'ব পাৰি এইটো বস্তু এনেকৈ প্ৰেজেন্ট কৰিব পাৰি ইংলিছৰ ল্যাঙ্গুৱেজটোত এনেকৈ ইউজ কৰিব পাৰি এই বস্তুবোৰ আৰু therefore এইটো বস্তু আমি এটা মনত ৰাখাটো আমাৰ কাৰণে সেন্স বনে কাৰণ আমি ইউজ কৰিব জানো এটা বস্তু যোনটো বস্তু আপোনাৰ তাতে একো ইউজে নাই হেতু মুখস্থ কৰি কি লাভ কিন্তু যোনটো বস্তু আপুনি ইউজ কৰিবলৈ কিবা এটা আপোনাক ৰাস্তা এটা দেখাই দিছে এইটো বস্তু এনেকৈ এপ্লাই কৰিব পাৰি তেতিয়া আপোনাৰ ব্ৰেইনটোৱে মনত ৰাখে যে ওকে নাও আই নো হাউ টু ইউজ দিস হাউ টু এপ্লাই দিস তো লেটস ৰিমেম্বাৰ ইট তেতিয়া আপোনাৰ ব্ৰেইনটোৰ কাৰণে সহজ হৈ যায় মনত ৰখাটো মুভ হেভেন এণ্ড আৰ্থ তাৰ মানে কি জমিন আসমান এক কৰি দিনা বুলি যে কয় মুভ হেভেন এণ্ড আৰ্থ তাৰ মানে আপুনি আকাশ পাতাল এক কৰি দিছে তাৰ মানে কি বুজাইছে দ্যাট মিন্স ইউ আৰ বেসিক্যালি পুটিং ইন অল পসিবল এফৰ্ট বুজি পাইছে সো টু শিফট সামথিং ফিজিক্যালি নো ফিজিক্যালি আপুনি কিবা এটা বস্তু মুভ কৰা নাই টু মেক এভৰি পসিবল এফৰ্ট ইয়েস যিমান যি আপুনি কষ্ট ঢালিব পাৰে যিমান যি এফৰ্ট দিব পাৰে গোটেইখিনি দি দিছে তেতিয়া আমি এইটো ইউজ কৰোঁ মুভ হেভেন এণ্ড আৰ্থ
to travel widely নাই হেতু মিনিং ইয়াতে নহয় to change jobs হেতু মিনিং ইয়াতে ফিট নহয় ঠিক আছে so b is the answer next one let's take a look at the next one bad blood okay what does bad blood mean disease in the family পৰিয়ালত কাৰবাৰ কিবা বেমাৰ হৈছে বা গোটে পৰিয়ালটোৰে এটা বলে বেমাৰ আছে হেতু বুজাইছো নেকি bad blood বুলি ill feeling or hostility sorry ill feeling or hostility ill feeling মানে কি বুজাইছো তাৰ মানে কিবা এটা বেয়া ভাব আছে আপোনাৰ কাৰবাক লৈ hostility মানে কি বুজাইছো aggression chance পালে পিটি দিব আপুনি that is hostility but chance পালে জাটাকে গালি পাৰি দিব হেতু hostile হোৱা বুলি কয় aggressive হোৱা বুলি কয় violent হোৱা বুলি কয় low quality কিবা এটা বস্তু quality খুব বেয়া sadness তোৰ মই বুজাব লাগে আপোনালোকে সবে চাগে লাইফত sadness লৈ বহি আছে কিবা না কিবা কথাক লৈ ৰাইট হেনা তো bad blood মানে কি bad blood ৰ মিনিংটো হৈছে যে আপুনি কাৰবাৰ প্ৰতি আপোনাৰ বেয়া ভাব এটা আছে বা আপোনাৰ aggression এটা আছে কাৰবাৰ প্ৰতি দেন বা কাজিয়া এখন আছে বহুত টাইমৰ প্ৰবলেম কাজিয়া এখন আছে দুটা পাৰ্টিৰ মাজত দুটা ফ্যামিলিৰ মাজত বা দুজন মানুহৰ মাজত they have bad blood between them হেনেকে ক there's a lot of bad blood between them তাৰমানে বহুত বেয়া aggression আছে বলে দুইটাৰ মাজত মানে বহুত আগৰ পৰা এটা rivalry চলি আছে শত্ৰুতা এটা আছে so that is bad blood and yes মই ধেমালিতে কৈছো যে sadness আছে চাগে বহুত I hope it's happiness not sadness that you have Hobson's choice okay this one is an interesting one what does Hobson's choice mean students Hobson's choice বুলি যেটা কৈছো ইয়াৰ অৰ্থটো কি অপশনস কেটা পঢ়িছাক বিকল্প কেটা পঢ়িছাক a choice between many things কেইবাটা বস্তুৰ মাজত কিবা এটা বস্তু চুজ কৰিব দিছো আপোনাক তো অলপমান হেতু আপুনি ডিগডাইট কৰিব পাৰে যে ইমান অপশনস আছে কি চুজ কৰো but no real choice at all যে দেখা এনেকা লাগিছে যে মই আপোনাক চয়েস দিছো but actually একো চয়েস নাই তাতে ঠিক আছে আপোনাক এনে ফিল হে কৰাইছো যে আপোনাৰ কিবা তাতে চয়েস এটা আছে actually একো চয়েস নাই আৰু কি a favorite option এনেকুৱা এটা অপশন যোনটো যেইবাৰে আপুনি বিকল্পৰ মাজত বাছনি কৰিব লাগে আপুনি সদায় হেতুৱে চুজ কৰে বুলে a chance to decide later কিবা এটা বস্তু আপুনি চুজ কৰিব লাগে কিন্তু আপুনি এতিয়া সিদ্ধান্ত ল'ব লগিয়া হোৱা নাই আপোনাক মই সময় অলপ দি দিছো যে পিছলে কিও ডিসাইড কৰিব পাৰিব what does Hobson's choice mean এই চাৰিটাৰ ভিতৰত Yes? No real choice at all. Yes, Lukumoni. Very good. That's the correct answer. Rest of you, those of you going for option B. Very good. That's the correct answer. No real choice at all. It was a zomoni kahini ase Hobson's choice কৰ পৰা আহিলে কথাখাৰ. So আগৰ দিনত মানুহৰ তাত ঘোঁৰা থাকিছিলে ন and they used to যাৰ তাত ঘোঁৰা থাকে ন তেওঁলোকে নিজৰ কামতো ঘোঁৰাখিনিক লগায় তাৰ বাহিৰে কোনবাই যদি ঘোঁৰা লগা হৈছে ভাড়াত নিব আহিছে ঘোঁৰা তো এওঁলোকে ভাড়াত দিবও পাৰে ঘোঁৰাবোৰ যদি নিজৰ তাতে বহুত ঘোঁৰা আছে আস্তাবল থাকে ন মানুহৰ সো ষ্টেবল ওনাৰ্স বিলাক আমি কওঁ ষ্টেবল ওনাৰ্স তেওঁলোকৰ তাত where do horses live in stables মানুহে পুহিলে ষ্টেবলছত ৰাখে সো ষ্টেবলছত ঘোঁৰা ৰাখে আৰু মানুহক ৰেন্টটো দিয়ে সো ষ্টেবল ওনাৰ্স বিলাক হেতু কাম কৰিছিল থমাস হবসন বুলি এজন ষ্টেবল ওনাৰ আছিল এই থমাস হবসনে কি কৰিছিল তেওঁ ইমান কেটা ঘোঁৰা তেওঁৰ ইমান ষ্টেবলস আছে প্ৰত্যেকটো ষ্টেবলত এটা ষ্টেবলত এটা ঘোঁৰা ৰাখে কিন্তু যেতিয়া গ্ৰাহক আহে ন আৰু তেওঁ ৰেন্টত বুলে ঘোঁৰা এটা ল'ব বিচাৰিছে সেই গুটেবোৰ আপুনি কি এক্সপেক্ট কৰিব যে ইমান যদি এখন ডাঙৰ ষ্টেবল ৰাখিছে ইমান ডাঙৰ ষ্টেবল ওনাৰ এজন হয় আপুনি গৈ গুটেকিটা ঘোঁৰা চাও পাৰিব যোনটো চুজ কৰে যে এই গুটেকিটাৰ মাজত মই এটো ঘোঁৰা লাগে মোক তে আপোনাক হেতু দিব কাৰণ তেওঁ ভাড়াটো পাবই এনে আপোনাৰ পৰা কিন্তু থমাস হবসনে কি কৰিছিল তেওঁৰ গুটে সেই ষ্টেবল কিটাৰ মাজত যোনটো ষ্টেবল একদম কাস্টমাৰজন সোমাই যোনখন দৰজা ন কাস্টমাৰজন সোমাবলৈ যোনখন দৰজা সোমাই দৰজাখনৰ কাষত যোনটো ষ্টেবল আছিল তাতে যোনটো ঘোঁৰা থাকে অকল সেই ঘোঁৰাটোহে ভাড়া দিয়ে বাকিবোৰ নিদিয়ে তেওঁ এপিনে কিন্তু খুলি ৰাখিছে ষ্টেবল এটা ৰেন্টত দিম বুলি কিন্তু সদায় সেই এটা ঘোঁৰাহে ৰেন্টত দিয়ে বাকি কিটা নিদিয়ে আৰু যদি কাস্টমাৰে কয় নাই মোক এটো নালাগে মোক বেলেগ এটা লাগে নাই হেতু ললে লোৱা নহলে যোৱা সো টেক ইট অৰ লিভ ইট বেসিক্যালি সেই তেওঁৰ নামৰ পৰা থমাস হবসনৰ নামৰ পৰা হবসন's choice কথা কৈছে যে তাৰমানে দেখাত এনেকা লাগিছে চয়েস দিছে বাট একচুয়ালি একো চয়েসে নাই ইটস আ টেক ইট অৰ লিভ ইট পলিসি এই বস্তুটোকে হবসন's choice বুলি কোৱা হয় ঠিক আছে টেক ইট অৰ লিভ ইট মনত থাকিব clear so no real choice at all chalo next one penny wise and pound foolish so US ত penny pound ঠিক আছে UK তো চলে আনকি so when you say penny that is the
smaller currency ঠিক আছে or the smaller denomination of the currency pound is the higher denomination of the currency তাৰ মানে আমাৰ ইয়াতে যেনেকৈ আছিল কি আপোনালোকে কিমানে পাইছে নাজানো মইতো পাইছিলো 25 পইচা 50 পইচা সো পইচাটো সৰু ডিনমিনেশনটো ৰাইট rupee is the bigger denomination দুটা 50 পইচা মিলি 1 টকা বনে সো তেনেকুৱা সো পেনি খুচুৰা পইচাৰ ক্ষেত্ৰত wise কিন্তু pound the bigger currency the bigger denomination of the currency তাতে কিন্তু foolish হেতু বুজাইছে সো তাৰ মানে কি মিনিংত কোৱা হৈছে তাৰ মানে এটোৱে সেন্সত কোৱা হৈছে যে খুচুৰা কথা খুচুৰা বস্তুবিলাকত খুব সাৱধানতাৰে কাম কৰিছে তাতে খুব বুদ্ধিয়কৰ দৰে কাম কৰিছে penny wise ঠিক আছে তাৰ মানে careful in trivial matters trivial মানে কি unnecessary small unimportant matters যোনবোৰ বস্তুৰ বেছি একো যোনবোৰ কথাৰ বৰ একো বেছি মানে গভীৰতা নাই ভাৰ নাই হেবিলাক বস্তুত কিন্তু খুব সাৱধান কিন্তু যত লাৰ্জ ডাঙৰ কথা ইম্পৰ্টেন্ট ম্যাটাৰ্স তাতে কিন্তু খুব ওয়েস্টফুল ডিসিশনস লয় তাতে অজ্ঞানী মানুহৰ দৰে ডিসিশনস লয় সো পাউন্ড ফুলিশ মেজৰ কথাৰ ক্ষেত্ৰত ফুলিশ বাট সৰু হুৰা কথাৰ ক্ষেত্ৰত কিন্তু খুব বুদ্ধিয়ক কিছু মানুহ তেনেকুৱা হয় ন সৰু হুৰা কথাত বহুত মাথা খেলাব কিন্তু যেতিয়া একচুয়াল ডাঙৰ ইম্পৰ্টেন্ট ডিসিশনসবোৰ ল'বলগীয়া হয় তাতে কিন্তু মুখৰ দৰে কাম কৰে তেতিয়া আমি কওঁ যে the person is penny wise and pound foolish ঠিক আছে ক্লিয়াৰ next one so the answer here is গম পালে ন C coming to the next one all eyes and ears তাৰ মানে কি সো এটো একদম সিম্পল ভাবি চাওক চকুৰে আমি চাও দেখা পাও কানেৰে আমি শুনো these are the ears are our auditory input mechanism the eyes are our visual input mechanisms right so all eyes and ears বুলি যেটা কৈছে তাৰ মানে আমি auditory and visual informationৰ কথা কৈ আছো right so কি বুজাইছো চকু কাণ থিয় কৰি শুনা এনেকে যে ক ঠিক আছে হেতুকে ইংৰাজীত কোৱা হয় all eyes and ears তাৰ মানে কি তাৰ মানে মনোযোগ দিয়া আপোনালোকে মনোযোগ দিয়া ক attention right I am asking you to be all eyes and ears চকু খুলি ভালকে চাওক কি দেখাইছো বৰ্ডত কাণ গেখন খুলি ভালকে শুনক কি বুজাই আছো so be attentive that means কোনটো আনসাৰ হ'ব option A to be attentive clear simple ঠিক আছে I hope this one is clear because it's simple as well ঠিক আছে next one come rain or shine rain মানে বৰষুণ shine মানে sunshine ৰ কথা কৈ আছো যেতিয়া ভালকৈ ৰ'দ দিয়ে so now ইয়াৰ অৰ্থটো কি হ'ব পাৰে যে বৰষুণে আহক বা ৰ'দেই দিয়ক তাৰ মানে কি কো ক্ষেত্ৰত এই ফ্ৰেজটো ইউজ কৰা হয় এই ফ্ৰেজটো আমি তেতিয়া ব্যৱহাৰ কৰো যেতিয়া আমি ক'ব বিচাৰিছো আমি এজন মানুহ এজনৰ লগত যিয়ে পৰিস্থিতি নহওক কিয় আমি তেওঁৰ লগত সদায় সাপোৰ্টত থাকিম ঠিক আছে বা আমি কিবা এটা কাম কৰিম লাগে যিয়ে পৰিস্থিতি নহওক কিয় ৰ'দে দিয়ক বতাহ বৰষুণে দিয়ক আমি সেই কামটো কৰিমেই so come rain or shine we will be doing it or I'll always be there with you come rain or shine এনেকে আমি বুজাও তাৰ মানে যিয়ে পৰিস্থিতি নহওক কিয় ভাল বেয়া পৰিস্থিতি দুইটা বুজাইছো shine টু দি আমি sunshine তাৰ মানে পজিটিভ সিচুৱেচন বুজাইছো rain দি আমি বৰষুণ তাৰ মানে ডিফিকাল্ট বা নেগেটিভ সিচুৱেচন বুজাইছো so currently কোনটো আতে আনসাৰ হ'ব লাগে in favorable conditions no অকল favorable বুলি ক'লে তাৰ মানে অকল ভাল কন্ডিশনছৰ কথা কৈছো but the phrase is talking about both favorable and unfavorable conditions so অকল difficult situations বা অকল favorable situationsৰ কথা কোৱা নাই বা weather কথাটো আমি ইয়াতে কোৱাই নাই we are talking about the situation of any circumstance so under any circumstances এটো বুজাইছো ঠিক আছে A is the correct answer simple no next one fight shy shy মানে লাজ কৰা fight মানে কাজিয়া কৰা কিন্তু এটা বস্তু মনত ৰাখিব idioms and phraseত কেতিয়াও আমি যোনকেইটা words লিখিছে word by word পঢ়িলে যোনটো এনে মিনিং হ'ব লাগে হেতু হিচাপত কেতিয়াও কথাটো নকওঁ আমি এটা metaphorical sense এটা stylistic way তে কথাটো কওঁ ঠিক আছে তো fight shy of আমি এটা কাজিয়া কৰা fight কৰা কথা কোৱাই নাই লাজ কৰা কথা কোৱাই নাই কিবা এটা বেলেগ মিনিংত কৈছো গুটে কথাটো fight shy of means what তাৰ মানে to avoid to embrace to argue with to ignore to fight shy of something মানে কিবা এটা বস্তু avoid কৰি চলি আছে আপুনি ঠিক আছে সো তাৰ মানে ইয়াতে আমি অপশন A ক'ব লাগিব remember to fight shy of means to avoid something ঠিক আছে he was fighting shy of confronting his friend তাৰ মানে লগৰজনৰ লগত কিবা কথা এটা মুখামুখি কৰি কথা পাতিব লাগিছে but the person is avoiding it so he was fighting shy of confronting someone ঠিক আছে হেনেকে ক'ব পাৰে সেন্টেন্সত তেনেকৈ ব্যৱহাৰ কৰিব পৰা যায় next one a long shot তাৰ মানে কি বুজাইছো বহুত দূৰলৈকে এটা যদি আপুনি টাৰ্গেট লৈ কিবা এটা বস্তু দলিয়াব লাগে long shot what does it mean what do you think it is used for in a sentence a correct prediction যেতিয়া আপুনি সঠিকভাৱে কিবা এটা
প্ৰেডিক্ট কৰি দিয়ে যে এনেকৈ হ'ব বস্তুটো এনেকৈ হ'ব বুলি কৈছিল আৰু তেনেকৈ হ'ল বোলে a perfect aim একদম perfect নিশানা লগাইছে বোলে আপুনি বা very profitable খুব আপোনাৰ লাভদায়ক কিবা এটা কাম এটা আপুনি কৰিলে বা little chance of success যে সফলতা পোৱাৰ chance বহুতেই কম ন্যূনতম কোনটো বুজাইছো yes let's see your answers Ankur Anamika Ashadara কি খবৰ yes Hina little chance of success all of you agree beleg options hoise a d u ahi ase options karbar pura b u ahise Anamika is going for b see long shot means there is a little chance of success thik ase tar mane ami jeta call it's a long shot tame ami etu bujaisu je ei kam tu hoi uthar সম্ভাৱনা খুবেই কম যদি মই এনেকে কও যে to prepare for civil services takes at least a year's worth of preparation civil services পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ কমসে কম এক বছৰ এটা ভাল solid preparation zero পৰা যদি start কৰিছে কোনবাই লাগে এক বছৰ এটা ডিভোট কৰিব লাগে minimum মই এনেকে কৈছো যদি to prepare for civil services a minimum of 1 year preparation is required full stop to complete to এনেকে যদি কও তাৰ পিছত যে to achieve to finish that preparation in 2 months is a long shot তাৰমানে হে এক বছৰ যোনটো লাগে মানুহক প্ৰিপেয়াৰ কৰিবলৈ আপুনি যদি ভাবিছে যে মই 0 পৰা ষ্টাৰ্ট কৰিম আৰু মই 2 মাহত কমপ্লিট কৰি দিম I think আপোনাৰ নহবগৈ আপুনি যিমানে নাভাবক কিয় যে মই কৰিব পাৰিম বুলি I think it's a long shot কাৰণ আপুনি 12 মাহৰ বস্তু এটা 2 মাহত কৰি দিম বুলি যদি ভাবিছে হেনেকে যদি কৰিব পৰা গলে আৰু বেলেগ মানুহে কৰিলে হেতেন ৰাইট বহুত মানুহে হেতু কৰিব পাৰিলে হেতেন কৰা নাই যে মানুহে বা কৰিব পৰা নাই যে তাৰ মানে হেতু কৰাটো সাগে সম্ভৱ নহয় বৰটা সো তাৰ মানে it is a long shot হেতু যদি কোনবাই কৰিবলৈ যায় হেতু বৰটা সাগে সাকসেস নাপাব হেতু কাম হেতু টাৰ্গেট এচিভ কৰা ঠিক আছে বুজি পালে নেক্সট ওয়ান a green horn আছো তাৰ খবৰ ভাল বঢ়িয়া rest of you কেনেকৈ চলি আছে গীতাশ্ৰী মঙ্গুৰ পাৰিছেনে being able to solve the answers yes Rija इसका आंसर क्या होगा सबीना क्या हालचाल स्नेहा ज्योतिमा going for option D चलो a greenhorn skilled person no green বুলি যেটা কৈছ না কারবাক ভাবি চাও গছ এডালৰ হিচাপত ভাবি চাও ঠিক আছে বস্তুটো গছ এডালৰ হিচাপত ভাবি চাও একদম যেটা নতুনকৈ কলি খিলি উঠে ন তেতিয়া আমি কি ক যে green হৈছে বস্তুটো আমি নিজে দেখা পাও কবলগীয়া কথা নইটো দেখা পাও বস্তু যে it's very green you see the green leaves right you see everything is green কিন্তু যেটা গছ এডাল ডাঙৰ হৈ পেলাই ঢেৰ আপুনি দেখে যে ব্ৰাঞ্চেস আহি গৈছে লিভস আহি গৈছে পাতবোৰ যেটা খৰিব হয় তাৰ মানে কি লাহে লাহে পাতবোৰ পুৰণি হৈছে তেতিয়া কি দেখো যে গ্ৰীন হৈ নাথাকে তেতিয়া ব্ৰাউন হৈ যায় ইয়েলোইশ হৈ যায় ব্ৰাউন হৈ যায় ৰাইট সো যেটা গ্ৰীন হৈ থাকে ন কিবা এটা তেতিয়া আমি কি বুজাইছো এইটো সেন্সত বুজাইছো গছৰ দৰে আমি एग्जांपल লৈছো যে গ্ৰীন হৈ আছে মানে ইয়াং হৈ আছে আৰু ইয়াং হৈ থাকিলে কি হয় অভিজ্ঞতা কম থাকে the younger you are the less experience you have in general right generally এটো আমি এটা ট্ৰেন্ড দেখা পাও যে মানুহজন যিমান ইয়াং হৈ থাকে তাৰ এক্সপেৰিয়েন্স পৃথিৱীখনক লৈ মানুহক লৈ কথাবোৰক লৈ কম কিন্তু যেতিয়া এজ হৈ গৈ থাকে এক্সপেৰিয়েন্স বাঢ়ি গৈ থাকে ৰাইট সো গ্ৰীন হৰ্ন বুলি কৈছো মানুহজনক এটো শৰ্ট কৰি ন somebody is green তেনেকেও কব পাৰো he is a greenhorn তেনেকে নকয় he is green he is still green হেনেকে কব পাৰো কি বুজাইছো তাৰমানে মানুহজনৰ এতিয়ালৈকে বৰটা বেছি অভিজ্ঞতা হোৱা নাই কিয় কাৰণ মানুহজন এতিয়াও সাগে ইয়াং হৈছে বা হ'ব পাৰে মানুহজনৰ এজ হৈছে কিন্তু কিবা এটা নতুন কাম এটা কৰিব লৈছে যোনটো তেওঁ আগতে একো এক্সপেৰিয়েন্স নাই হেতু কামত সো মানুহজন গ্ৰীন হৈছে হেতু কামত তাৰমানে মানুহজনৰ বেছি এক্সপেৰিয়েন্স নাই হেতু কামত সো আমি এটো বুজাইছো আনএডুকেটেড বুজোৱা নাই অশিক্ষিত বুজোৱা নাই আমি বুজাইছো এক্সপেৰিয়েন্স নাই অভিজ্ঞতা নাই কিবা এটা কামত ঠিক আছে সো ইনএক্সপেৰিয়েন্সড ঠিক আছে ক্লিয়াৰ say for example আজি বুলে কিবা এটা নতুন টেকনলজি আহি গৈছে যেনেকৈ AI চলি আছে এতিয়া মোৰ বুলে একো আইডিয়া নাই AI সো মই গৈ কাৰবাক গৈ পেলাই সুধিছো বুলে যাৰ AI ৰ আইডিয়া আছে যে hey help me out a bit with this AI thing I'm a complete greenhorn at it তাৰমানে মই greenhorn হয় এই AI ক্ষেত্ৰত তাৰমানে মোৰ একো এক্সপেৰিয়েন্স নাই মোক কাইন্ডলি অলপ শিকাই দিয়া তেনেকুৱা সিচুৱেচনত এই ফ্ৰেজটো ইউজ কৰিব পাৰি a greenhorn clear so B is the correct answer next one মোৰ ঠিকে খবৰ পাতি for those of you asking ঠিকে চলি আছে ক্লাसेस and অলপ সলপ নিজৰ মিউজিকৰ কাম
সেইখিনিৰ মাজত চলি আছে আৰু লাইফটো বৰ্তমান Tariq made a big fuss about a small problem. Tariq made a big fuss. Which idiom would best fit the given sentence? Now see, এতিয়া questionটো অলপ flip কৰি দিছে হা এতিয়া আপোনাক sentence এটা দিছে এটা বাক্য এটা লিখি দিছে আৰু আপোনাক এইটো সুধিছে যে এই কথাষাৰ এনেকৈ যে কোৱা আছে যোনটো মিনিঙত কৈছে সেন্টেন্সটোৱে যোনটো মিনিং এক্সপ্ৰেছ কৰি আছে হেইটোৰ ক্ষেত্ৰত আমি কোনটো ইডিয়ম ইউজ কৰিব পাৰো যোনটো ইডিয়মটো আমি এই সেম মিনিংটো পাও যোনটো বেসিক্যালি এই সেন্টেন্সটোৱে আমাক যোনটো এক্সপ্ৰেছ কৰি দি আছে পোৰ্ট্ৰে কৰি আছে সো তাৰিক মেড আ বিগ ফাষ্ট মানে কি গন্ডগোল এটা ডাঙৰ গন্ডগোল এটা ঠিক আছে হাই হুলস্থুল গন্ডগোল এটা এবাউট আ স্মল প্ৰবলেম মানে আসলে প্ৰবলেমটো খুব সৰু আছিল সৰু ক্ষুদ্ৰ কথা এটা হেতুক লৈ পেলাই বহুত ডাঙৰ হুলস্থুল এখন সৃষ্টি কৰি দিলে এই বস্তুটো ক'লে ন সো এই কথাটো ইংৰাজীত এটা ইডিয়মৰ থ্ৰুদি এক্সপ্ৰেছ কৰিব পাৰি যে Tariq raised a storm in a teacup এনেকেও ক'ব পাৰো storm in a teacup মানে কি teacup মানে হৈছে চাহ খোৱা কাপটো চাহ খোৱা পিয়লাটো ইমানটোমান বস্তু হেতু তাতে ধুমুহা আনি দিছে হি তাৰ মানে ইমান সৰু কথা এটা লৈ পেলাই এটা ডাঙৰ কথা কৈ দিলে হেতু বুজোৱা যায় সো Tariq raised a storm in a teacup বুলিও ক'ব পাৰো storm in a teacup would be the correct answer here ইয়াৰ মিনিংটো হৈছে যে সৰু কথা এটা লৈ ডাঙৰ গন্ডগোল এটা আৰম্ভ কৰি দিলে ঠিক আছে নেক্সট ওয়ান scrape the barrel এটোৰ অৰ্থটো কি এই ফ্ৰেজটোৰ মিনিংটো কি টু স্ক্ৰেপ দ্য বেৰেল স্ক্ৰেপ কৰা মানে কি ৰুকি দিয়া প্লেটত যদি আপুনি চামুচ এখন একদম হেসি এনেকে উঠাব যায় ন খানাবোৰ কি হ'ব স্ক্ৰেপ হৈ যাব ন প্লেটটো তাৰ মানে ৰুকি দিয়াৰ নিচিনা হ'ব প্লেটখন সো হেতু বস্তু বুজায় যায় স্ক্ৰেপ কৰা বেৰেল মানে কি এই বেভাৰেজেস পাতি ষ্ট'ৰ কৰে এলকহল পাতি ষ্ট'ৰ কৰা সেই ওক বেৰেলছ বোৰ থাকে ন জাহাজ বিলাকত লৈ যায় আপোনালোকে দেখা পাইছে চাগে বেৰেল বুলি কয় হেকিটাক সো ষ্ট'ৰেজ কন্টেইনাৰ্স বেসিক্যালি wooden storage containers scrape the barrel means what So, এটা যদি barrel আছে ঠিক আছে barrels বোৰ generally দেখাত এনেকুৱা হয় অলপ cylindrical shapeত থাকে ঠিক আছে ইয়াতে ঢাকনখন থাকিব আৰু usually wooden হয় so এনেকে আপুনি planks দেখা পাব ঠিক আছে আৰু ইয়াতে বস্তু ষ্ট'ৰ কৰি থোৱা যায় fruits পাতিও থয় beverages পাতিও থয় এটা barrelটো যেতিয়া ভৰ্তি হৈছে ভাবি চাওক when the barrel is full যেতিয়া ইয়াৰ যিখিনি ইয়াতে যি কন্টেন্টস আছে সেইখিনি বুলে একদম ভৰ্তি হৈ আছে barrelটোত quantity full হৈ আছে বস্তুৰ তেতিয়া আপুনি ধৰি লওক ইয়াতে বুলে লিকুইড আছে আপুনি বুলে এটা এনেকুৱা হ্যান্ডেল এটা লৈ পেলাই এনেকে স্কুপ কৰিবলৈ ট্ৰাই কৰি আছে বস্তুবোৰ ঠিক আছে যেতিয়ালৈকে ফুল হৈ আছে আপুনি তলৰ বেৰেলটোৰ যিখিনি মেটেৰিয়েল আছে হেতু এনেকে ঘহাই দিব লগিয়া নহয় ঠিক আছে কিন্তু আপুনি ইয়াৰ পৰা ওপৰৰ পৰা কালেক্ট কৰি থাকিব পাৰিব আইটেমখিনি ন কিন্তু ধৰি লওক বুলে লিকুইড কিবা আসলে বেভাৰেজেস কিবা আসলে হেক হ'ব হৈছে একদম লাষ্টত অলপ বাকি ৰৈ গৈছে বুলে তেতিয়া কি হ'ব তেতিয়া আপুনি একদম তললৈকে হাতখন ভৰাই একদম এনেকে উঠাই আনিব লাগিব ন লাষ্টৰখিনি waste না যাবলে উঠাই আনিবলে তেতিয়া কি হ'ব তলত ঘহনি খাব আপোনাৰ হ্যান্ডেলটো ৰাইট সো হে স্ক্ৰেপ হ'ব ন বেৰেলটো তেতিয়া কোনটো সিচুৱেচন হেতু হৈছে যেতিয়া আপোনাৰ যিখিনি অলৰেডি अवेलेबल ৰিসোৰ্সেস আছিল যিখিনি अवेलेबल বস্তু আছিল সেইখিনি ইউজ হৈ গল খৰচ হৈ গল বা সেইখিনি ইটস ফিনিশড ইটস ওভাৰ একদম উপায় না পাই লাষ্টত যি অলপ ৰৈছে সেইখিনি আপুনি এতিয়া উলাব ট্ৰাই কৰিব লগা হৈছে দ্যাট ইজ হোৱাট উই মিন বাই স্ক্ৰেপ দ্য বেৰেল তাৰ মানে কোনটো সিচুৱেচনত ইউজ কৰা যাব when you are being forced to use your last and weakest resource বুজি পাইছে ন উপায় না থাকিলে গাধো এটা নিজৰ ভগৱান বনাই লব লগা হয় বুলি যে কয় বক্তা নে পে গধে কো ভি বাপ বনানা পড়তা है বুলি কয় ন হিন্দীত সেই কথাটো যে উপায় নাই কি কৰিব আপুনি বুলে টিম এটা বনাইছে কিবা এটা প্ৰজেক্ট এটা কৰিব লাগে আপোনাক বুলে টিচাৰে কৈছে ম্যান্ডেটৰি আপুনি আপোনাৰ টিমত 5টা মানুহ হবই লাগিব যাতে আপুনি প্ৰজেক্টত পাৰ্টিসিপেট কৰিব পাৰে এতিয়া আপুনি আপোনাৰ 4টা ভাল লগৰ বুলে আপোনালোকে নিজৰ মাজত গ্ৰুপটো বনালে এতিয়া 5 নম্বৰ মানুহটো পাবলে নাই সবে টিম সিম বনাই ৰেডি তো এজন বুলে মানুহ যাক আপোনালোক 4টাই ভাল নাপায় বুলে কিন্তু উপায় নাই এতিয়া টিমটো যদি নবনেতে আপুনি কামটোত পাৰ্টিসিপেট কৰিব ন সো উপায় নাপায় সেই যোনজন মানুহ আপোনালোক কোনোৱে ভাল নাপায় তেওঁকে মাতি আনিব লগা হৈছে সো you are being forced to scrape the barrel to use your weakest resource or the resource you don't like much ঠিক আছে হেতু বস্তু next one at one's elbow মই যদি এনেকে থিয় দি আছো this is my elbow no মই যদি কাৰবাক এনেকে মাতিব পৰা হৈ আছো তাৰ মানে মানুহজন মোৰ একদম কাখত থিয় দিছে মই এলবোটো এনেকে দিলে হল মই হাতখন মেলি মাতিব দৰকাৰ নাই that means what the person is standing right next to me so if somebody is at my elbow that means what যে মানুহজন একদম ওচৰত আছে তাৰ মানে the person is next to me so being next to someone হেতুক বুজোৱা হয় at one's elbow ঠিক আছে মই যদি এনেকে কওঁ my friend was standing at my elbow ঠিক আছে তাৰ মানে at my elbow মানে কি মোৰ এলবোৰ ওপৰত থিয় দি থকা কোৱা নাই তাৰ মানে মই কৈছো মোৰ কাখত থিয় দিছিল মই এনেকে মাত দিব পাৰিলো হেতাক ইচ্ছা কৰিলে হেতু বুজাই আছো ক্লিয়াৰ next one in wheel and woe
What does this mean now? Will and woe. Eightrue meaning to it's similar to come rain or shine. আমি যেটো অলপ আগতে সলভ কৰিছিলো. So in will and woe বুলি যেটা কৈছো, woe refers to sorrow, negative emotions, sadness, ঠিক আছে? Will refers to the positivity of it. So positive and negative দুয়োটাতে. তাৰ মানে দুইটা পৰিস্থিতি, তাৰ মানে ভাল বেয়া দুই পৰিস্থিতিতে, যিকোনো ধৰণৰ পৰিস্থিতি তাৰ মানে which one would be correct here? অকল sad and gloomy? No. অকল happiness and good times? No. Despair and failure দুইটা নেগেটিভে হয়. Despair মানে দুখত থকা, failure মানে এটা নেগেটিভ কথাই আহি গ'ল. So এটোও নহয়. In prosperity যোনটো হৈছে যেতিয়া আপোনাৰ উন্নতি হৈ থাকে হেতু prosperity বুলি কয়, আৰু adversity যেতিয়া আপোনাৰ বিপদ আহি যায় জীৱনত হেতু adversity বুলি কয়. So ভাল আৰু বেয়া দুইটা ক'লে নে? So this is the correct option, C. ঠিক আছে? In good times and in bad times, in prosperity and adversity, in will and woe, come rain or shine, এইবিলাক সব similar. ঠিক है? Clear? Simple? Next one, to sit on the fence. Fence মানে কি? Zebra. So to sit on the fence, zebra খনৰ ওপৰতে বহি আছে কোনবা বুলে, তাৰ মানে কি বুজাইছো? তাৰ মানে হি না ইপাৰ না হিপাৰ, না ইডখৰ মাটিত ভৰি দিছে না হিডখৰ মাটিত ভৰি দিছে, হি zebra খনতে বহি আছে, ঠিক আছে? So what would you think this represents when you say to sit on the fence? ঠিক আছে? Say for example, some of my friends wanted to go to Goa while the rest wanted to visit Pondicherry. I was on the fence about the whole issue. মোৰ কেইজনমান লগৰ গোৱাত যাব বিচাৰি আছিল আৰু কেইজনমান পণ্ডিচেৰী যাব বিচাৰি আছিল আৰু মই I was on the fence about the whole issue. তাৰ মানে কি বুজাইছো? তাৰ মানে মই ডিসাইড কৰিব পৰা নাই যে মই কাক সাপোৰ্ট কৰো, যে গোৱা যোৱা পাৰ্টিটোক সাপোৰ্ট কৰো যে আমিও গোৱা যাও নে পণ্ডিচেৰী যাব বিচাৰ পাৰ্টিটোক সাপোৰ্ট কৰো যে নাই আমি গোৱা নাযাম আমি পণ্ডিচেৰী যাম. So we are saying যে I am sitting on the fence. তাৰ মানে মই ডিসাইড কৰিব পৰা নাই নে ইফালে যাও নে হিফালে যাও, ইটো পাৰ্টিক সাপোৰ্ট কৰো হিটো পাৰ্টিক সাপোৰ্ট কৰো. ঠিক যেনেকে জিৰো এখনত বহি থাকিল না আপুনি ইপাৰে গৈছে না হিপাৰে গৈছে, হেই কথাটো বুজোৱা গৈছে. So to sit on the fence means what? To not be able to make a decision. ঠিক আছে? To be ambivalent. Ambivalent হোৱা মানে একো ডিসাইড কৰিব পৰা নাই আপুনি. So what would be the correct answer? To not take any action or to remain undecided. Undecided হৈ থকাটোকে to sit on the fence বুলি কোৱা হয়. Clear? Understood? I was on the fence about the direction in which the company was going. Company এটাত মই আছো, কোম্পানীটো বুলে এটা ডিৰেকচনত কাম কৰি গৈছে, মই শিওৰ নহয় যে এইটো ডিৰেকচনত যোৱাটো ঠিক হ'ব নে নহয়. ঠিক আছে? So I was on the fence about it. তাৰ মানে মই ডিসাইড কৰিব পৰা নাই যে এইটো ঠিক হ'ব কি নহ'ব. ক্লিয়াৰ? এনেকুৱা সিচুৱেচনত ডে টু ডে লাইফত দৈনন্দিন জীৱনত আপুনি এই ফ্ৰেজটো ইউজ কৰিব পাৰিব. Okay? Now you know the meaning, you also know how to use this, how and when to use this. So I hope মনত থাকি যাব ধুনীয়াকে. Next one, a sitting duck. A sitting duck. হাঁহ এটা যেতিয়া বহি থাকে ন, হি উঠিবলৈ তাৰ টাইম লাগে অলপমান, ঠিক আছে? সেইকাৰণে যেতিয়া হাঁহ এটা জাষ্ট খোলা জায়গাত বহি থাকে, শিকাৰীবোৰে যেতিয়া শিকাৰ কৰিবলৈ যায় সিহঁতৰ কাৰণে খুব ইজি এটা নিশানা বনি যায়, খুব ইজিলি সিহঁতক তাৰ মানে কিল কৰিব পৰা যায়. হৰিণা এটাক পুতুককে মাৰিব নোৱাৰি, হি পলাই দিব, ৰাইট? কিন্তু বহি থকা হাঁহ এটা তাক ইজিলি টাৰ্গেট কৰিব পাৰি, চুপচাপ গৈ পেলাই লুকাই পেলাই গুলিয়াই দিলে হ'ল. হান্টাৰ্ছ বিলাকে তেনেকৈ হান্ট কৰি ফুৰিছিলে, ৰাইট? So সেইকাৰণে many species of duck also became extinct. Some also have become endangered because they are so easy to hunt, people hunt them, right? So a sitting duck মানে কি বুজাইছো? তাৰ মানে এটা ইজি টাৰ্গেট এটা, কিন্তু আমি এটো ফিজিক্যালি কাৰবাক টাৰ্গেট কৰা হান্ট কৰা হেতু সেন্সত বুজোৱা নাই. আমি এটো সেন্সত বুজাইছো যে মানুহ এজন বুলে এনেকুৱা পৰিস্থিতিত আছে য'ত তেওঁক ইজিলি মানুহে এটাক কৰিব পাৰে হয়, বাট ফিজিক্যাল এটাক নহব পাৰে, ভাৰ্বাল ক্ৰিটিসিজমো হ'ব পাৰে. যে কিবা জাৰ্নালিষ্টে কিবা লিখিব বিচাৰিছে তেওঁৰ এগেইনষ্টত, তেওঁ বোলে কামো এনেকুৱা কৰি থৈ দিছে বা এনেকুৱা পৰিস্থিতিত তেওঁ ফুচি আছে য'ত লিখিব পাৰে জিটিকে জাৰ্নালিষ্ট এজনে তেওঁৰ এগেইনষ্টত, আৰু মানুহ মানিও ল'ব লাগে কথাটো সঁচা নহওকে, ঠিক আছে? So D would be the correct answer here. ঠিক আছে? A sitting duck. All right? Next one. Sit pretty. What does this mean? This mean to sit pretty. Pretty মানে সুন্দৰ, sit মানে বহা. এতিয়া নাটো আমি বহাৰ কথা কৈছো, নাটো আমি সৌন্দৰ্যৰ কথা কৈছো. Sit pretty by itself has a complete different meaning. কাৰণ idioms and phrases বিলাকে কেতিয়াও literal meaningত আমি লিখো, ঠিক আছে? এইবিলাকৰ নিজাববীয়াকৈ মিনিং থাকে. তো sit pretty মানে কি? তাৰ মানে আপুনি এনেকুৱা এটা পজিশন বহিছে যোনটো খুব সুন্দৰ আপোনাৰ কাৰণে. তাৰ মানে you are in a good spot, you are in a comfortable
favorable position আপোনাৰ advantage থকা position এটাত আপুনি আছে বৰ্তমান তাৰ মানে you are sitting pretty all right ঠিক আছে ঠিক আছে clear বুজি পাইছে next one to ride on a wave so আজি আমি 24টা কোৱেশ্চন ডিসকাস কৰিলো you let me know 24 ভিতৰত আপোনাৰ কিমানটা কাৰেক্ট আহিছে ঠিক আছে 24টাৰ ভিতৰত কিমানটা কাৰেক্ট আহিলে আপোনাৰ এই বস্তুটো মোক আজি আপোনালোকে কমেন্টছত জনাওক আৰু এই 25th কোৱেশ্চনটোৰ আপোনালোকে আনসাৰটো মোক আজি কমেন্ট সেকশনত দিয়ক to ride on a wave এইটোৰ অৰ্থটো কি হয় ঠিক আছে if you get it all correct then very good যদি আপুনি কাৰেক্ট গুটেকিটা আনসাৰ কৰিব পৰাও নাই আজি একো প্ৰবলেম নাই I hope আপোনাৰ at least হিকা হল আৰু আপুনি এখিনি বুজি পালে যে ইডিয়মছ কেটাৰ মিনিং কি কেনেকৈ ইউজ কৰিব পাৰি এপ্লাই কৰিব পাৰি দৈনন্দিন জীৱনত বাক্যৰ মাজত আৰু হেতু হিচাপত আপুনি মনত ৰাখি থব পাৰিব ধুনিয়াকৈ দীঘলীয়া সময়ছোৱাৰ বাবে অকল এক্সামটো বুলি নহয় লাইফৰ কাৰণে যাতে মনত থাকি যায় ঠিক আছে এক্সামটোৰ কাৰণেটো ইম্পৰ্টেন্ট এইবোৰ বাট অকল এক্সাম বুলি পঢ়ি ৰাছত পাহৰি গলে এটো এটা মানে আধৰুৱা যাত্ৰা এটাৰ নিচিনা হৈ যায় আপুনি লাইফৰ কাৰণে মনত ৰাখক এইবোৰ বস্তু নিজৰ ইংলিশটো ভালকে ডেভেলপ কৰি লওক ঠিক আছে সো আই হোপ আজিৰ সেশনটো আপোনালোকৰ কাৰণে প্ৰডাক্টিভ আছিল এই কোৱেশ্চনটোৰ আনসাৰটো মোক কমেন্ট সেকশনত সকলোৱে জনালে মই ভাল পাম আৰু 24 questions যিখিনি ডিসকাস কৰিলো 24টা প্ৰশ্নৰ ভিতৰত কেটা কাৰেক্ট আহিলে হেটো জনাই দিব এবাৰ কমেন্ট সেকশনত আৰু লগতে কোনোবাটো টপিকত ইংৰাজী গ্ৰামাৰ ভোকাবুলাৰি যি কোনোবা স্পেসিফিক টপিকত কৰবাত কিবা অসুবিধা পাইছে বা কিবা সৰুহুৰা ডাউটছ আছে আপোনালোকৰ বা কিবা মেজৰ ডাউটছ আছে আপোনালোকৰ ইউ ক্যান অলৱেজ আস্ক অল অফ ইট ইন দা কমেন্ট সেকশন আপোনালোকৰ সকলোৰে বাবে মুকলি ৰখা হয় আৰু আপোনালোকে কমেন্টছত কোৱেশ্চনছ ডাউটছবোৰ টপিক ৰিলেটেড আপুনি ডাউটছবোৰ সুধিব পাৰে ইংলিশ ৰিলেটেড ডাউটছবোৰ সুধিব পাৰে কমেন্ট সেকশনত মোৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো দিয়া আছে আপোনালোকে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো ক্লিক কৰি মোৰ গ্ৰুপটো জয়েন কৰিব পাৰে ইটস ওপেন ফৰ অল দ্য গ্ৰুপ ইজ এভেইলেবল টু অল অফ ইউ আৰু আপোনালোকে তাতে মই যিখিনি প্ৰেক্টিস সেটস পিডিএফ ষ্টাডি মেটেৰিয়েল ভোকাবুলাৰি মেটেৰিয়েল যিখিনি দিও সেইখিনিও ডাউনলোড কৰিব পাৰে সেইখিনি লাভ উঠাব পাৰে ইটস ফ্ৰী অফ কষ্ট ফৰ ইউ আৰু ষ্টুডেন্টস ইম্পৰ্টেন্ট বস্তু এটা মই কৈ দিছো ইয়াতে যে বৰ্তমান ইলেকশ্যনৰ পিছত এতিয়া আমাৰ যি চৰকাৰ আহিছে তেওঁলোকে এটা এসুৰেন্স দি আছে যে 2 লাখ প্লাস গভৰ্নমেন্ট জবস বৰ্তমান আপোনালোকে আগন্তুক দিনলৈকে দেখিবলৈ পাব অসমত 2 লাখ আৰু চাকৰিৰ ভ্যাকেন্সি উলাবলৈ গৈ আছে এটো এটা খুব বৃহৎ খবৰ কিন্তু আপোনালোকৰ বাবে ফৰ অল অফ ইউ ষ্টুডেন্টস হু আৰ প্ৰিপেয়াৰিং ফৰ এক্সামস ঠিক আছে সো B.Ed পৰীক্ষা D.Led পৰীক্ষা জনে আছে তেওঁলোকৰ কাৰণে তো এটো এটা ভাল খবৰ হয় বাৰু কিন্তু তাৰ বাহিৰে আপোনালোকে যদি নিজে যদি এটা ষ্টেট লেভেল এক্সাম ধৰি লওক ADRE আসাম পুলিচ টেট পৰীক্ষা DME পৰীক্ষা এনেকা পৰীক্ষাৰ কাৰণে কোনো আপোনাৰ বলে ইন্টাৰেষ্ট নাই তথাপিতো আপোনালোকৰ ঘৰত নিশ্চয় কোনবা দাদা বা ভাইটি ভন্টি বা আপোনাৰ লগ বন্ধুৰ মাজতে কোনবা আছে যাৰ কাৰণে এটো এটা খুব ডাঙৰ খবৰ হ'ব তেওঁলোকক এই খবৰটো দিব যদি তেওঁলোকে গম পোৱা নাই বা তেওঁলোকে বুজি পোৱা নাই ভালকে যে কি হ'বলৈ গৈছে আগন্তুক দিনত তেওঁলোকক বুজাব যে আগন্তুক দিনলে 2 লাখ প্লাস গভৰ্নমেন্ট ভ্যাকেন্সিজ উলাবলৈ গৈ আছে বিভিন্ন ডিপাৰ্টমেন্টত বেলেগ ডিপাৰ্টমেন্টত আপোনালোকে ফৰেষ্ট এক্সামছৰো ভ্যাকেন্সিজ দেখা পাই যাব যেনেকৈ আমি প্ৰিভিয়াস ইয়াৰ্ছত দেখিছো টেট পৰীক্ষা B.Ed পৰীক্ষাটো আপোনালোকে প্ৰিপেয়াৰ কৰি আছে B.Ed D.Led জুনে এই ভিডিওটো চাব আহিছে বিভিন্ন বৰ্গৰ বিভিন্ন ডিপাৰ্টমেন্টৰ গ্ৰেড 3 আৰু গ্ৰেড 4 বৰ্গৰ পৰীক্ষাৰ নোটিফিকেশন আমি এক্সপেক্ট কৰি আছো এই আগন্তুক দিনলে সো এই গুটেইবোৰ এক্সামছৰ কাৰণে সোনকালে আগতীয়াকৈ প্ৰিপেয়াৰ কৰি থকাটো ভাল আৰু সেইবাবে ষ্টুডেন্টসে বৰ্তমান আসাম মহাপেকটো জয়েন কৰিব পাৰে আদা 24/7 নৰ্থ আসাম মহাপেকটোত এই গুটেইবোৰ ষ্টেট লেভেল এক্সামছৰ যিমান কোৰ্সেছ থাকে ন গুটেইখিনি আপুনি এবাৰ এটা সাবস্ক্ৰিপচনতে পাই যায় বেলেগ আৰু কোৰ্সেছ কিন থাকিব লগিয়া নহয় সো 2499 টকাত আপোনালোকে বৰ্তমানে আসাম মহাপেকটো জয়েন কৰিব পাৰে যতে আসাম পুলিচ ADRE ফৰেষ্ট এক্সাম ষ্টেট পৰীক্ষা DME পৰীক্ষা বিভিন্ন অন্যান্য যিমানখিনি আমাৰ ষ্টেট লেভেলৰ পৰীক্ষা আছে এই গুটেইখিনি আপোনালোকে কোৰ্সেছ পাই যাব এবাৰতে এটা সাবস্ক্ৰিপচনতে বেলেগ আৰু কোৰ্সেছ লৈ থাকিব লগিয়া নহয় তাৰ মানে গুটেইকিটা এক্সামছৰ কাৰণে আৰু ডাবল ভ্যালিডিটি চলি আছে বৰ্তমান ডাবল ভ্যালিডিটি মানে জেনাৰেলি আদা 24/7 ৰ কোৰ্সেছ জয়েন কৰি ষ্টুডেন্টসে 1 বছৰ বাবে গুটে কোৰ্সটো পাই যায় ডাবল ভ্যালিডিটি টাইমত জয়েন কৰিলে 2 বছৰ বাবে কোৰ্সটো এভেইলেবল থাকে তাৰ মানে ভাবি লওক অহা 2 বছৰ বাবে আপোনালোকৰ এই গুটেইবোৰ এক্সামছৰ যেতিয়া যি নোটিফিকেশন লাব কোৰ্সটো অটোমেটিক আপোনাৰ সাবস্ক্ৰিপচনটোত এড হৈ যাব আপুনি আৰু বেলেগকৈ পইচা দিব নালাগে এবাৰে 2499 জয়েন কৰিলে সো 2 বছৰ বাবে যিমান যি কোৰ্সেছ বৰ্তমানো আছে আৰু অহা 2 বছৰলৈ যি কোৰ্সেছ আহিব গুটেখিনি পাই যাব বেংকিং SSC ৰেলৱে এক্সামছৰো কোৰ্সেছ এই আসাম মহাপেকত আপোনালোকৰ কাৰণে ইনভলভ কৰোৱা আছে ইনকৰ্পোৰেট কৰোৱা আছে এটা এক্সামে জাস্ট ইয়াতে আপুনি নাপায় হেতু হৈছে APSC পৰীক্ষাটো APSC প্ৰিপাৰেচন ষ্ট্ৰেটেজি সম্পূৰ্ণ বেলেগ সেই কাৰণে APSC পৰীক্ষাটো আসাম মহাপেকত ইনভলভ কৰা নহয় ইনক্লুড কৰা নহয় বাকি গুটেখিনি বেংক SSC ৰেলৱে আৰু অন্য সকলো ষ্টেট লেভেল এক্সামছ আসাম মহাপেকত পাব আৰু বাকি যদি আপোনালোকে ভাবিছে যে নাই মোক মহাপেক নালাগে মই জাস্ট সিঙ্গেল এটা পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছো তে ADRE 3.0 গ্ৰেড 3 ব্যাচ ADRE 3.0 গ্ৰেড 4 ৰ ব্যাচ B.Ed D.Led পৰীক্ষাৰ বাবে লক্ষ্য ব্যাচ ফৰ অল ইউনিভাৰ্সিটিজ
গুটেকিটা ইউনিভাৰ্চিটিৰে B.Ed DLED এন্ট্ৰেন্স এক্সামছৰ কাৰণে এই আপোনালোকে এইটো বেচ জয়েন কৰিব পাৰে লক্ষ্য বেচটো আসাম পুলিচৰ বাবে ফৰ অল লেভেলছ অফ পুলিচ এক্সামছ SI কনষ্টেবল গুটেইখিনিৰ কাৰণে আপোনালোকে এই আসাম পুলিচ বেচটো জয়েন কৰিব পাৰে APSC পৰীক্ষা হবে APSC CC প্ৰিলিমছৰ আপুনি বেচটো জয়েন কৰিব পাৰে প্ৰিলিমছ ক্ৰ্যাশ কোৰ্স যদি আপুনি বিচাৰি আছে অকল প্ৰিলিমছৰ এটা ক্ৰ্যাশ কোৰ্স আকাৰে আৰু যদি মেইনছলৈকে প্ৰিপেয়াৰ কৰিম ভাবিছে তে প্ৰিলিমছ প্লাস মেইনছ এই কমপ্লিট ফাউণ্ডেশ্যন বেচটো সিভিল সাৰ্ভিসেছ ফাউণ্ডেশ্যন বেচটো আপোনাৰ কাৰণে এভেইলেবল আছে বেংকিংৰ কাৰণে ফৰ অল বেংকিং এণ্ড ইনস্যুৰেন্স ৰিলেটেড এক্সামছ এই বেংকিং প্ৰেপ বেচটো আছে আৰু SSC প্ৰত্যেকটো এক্সামৰ কাৰণে CGL CHSL GD গুটেইবোৰ পৰীক্ষাৰ কাৰণে আপোনালোকৰ এই টাৰ্গেট SSC 2026 বেচটো এভেইলেবল আছে সো আশা কৰিছো আপোনালোকে এই বেচেছ খিনিৰ বিষয়ে বুজি পাইছে যদি অধিক আৰু জানিব বিচাৰিছে আপোনালোকে এই কন্টাক্ট নম্বৰটোত কল কৰিব পাৰে আৰু নিশ্চিন্ত মনে গুটে যি ডাউটছ আছে সুধি ক্লিয়াৰ কৰিব পাৰিব নিজৰ এই বেচেছ কেটাক লৈ বাকি আসাম মহাপেকৰ মই অফাৰটোৰ বিষয়ে কলো আশা কৰিছো আপোনালোকৰ যাৰ কামত আহিবলগীয়া আছে এই ইনফৰমেশনখিনি কামত আহি যাব মোৰ কোডটো হৈছে YPASS77 মই যে কৈছো ডাবল ভ্যালিডিটি আৰু প্ৰাইস ড্ৰপ অফাৰটো আছে হেতু আপুনি লাভ কৰিব পাৰিব এই কোডটো এপ্লাই কৰি পেলাই সো আমাৰ এপৰ থ্ৰুদি গুটেই কোৰ্সৰ ডিটেইলছ পাতি চাই লাষ্টত আপুনি কোৰ্সটো লোৱাৰ টাইমত YPASS77 কোডটো এপ্লাই কুপন কোড কৰি দিব তেতিয়া আপোনালোকে ডাবল ভ্যালিডিটিও পাই যাব প্ৰাইস ড্ৰপটো পাই যাব সো Y577 ইজ ফৰ কোৰ্সেস আৰু যদি আপোনালোকে কিতাপ মক টেষ্ট ইত্যাদি লম বুলি ভাবে কোৰ্সেসৰ বাহিৰে তে Y577S বুলি লিখি দিব কোডটো বাট ফৰ কোৰ্সেস যেনেকৈ মই আসাম মহাপেক কলো YPASS77 কোডটো ইউজ কৰিব क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्स कोड Y577 আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংক কমেন্ট সেকশনত দিয়া আছে এপৰ লিংক ডেসক্ৰিপশন বক্সত পাই যাব সেশনটো যদি ভাল পাইছে লাইক কৰি দিব ভিডিওটো নিশ্চয় ক্লাসটো এৰি যোৱাৰ আগতে আৰু শেয়াৰ কৰি দিব ভিডিওটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু সকলোৰে লগত যোনে বৰ্তমান প্ৰিপেয়াৰ কৰিছে এক্সামছৰ কাৰণে তেওঁলোকৰ যাতে ইংলিশখিনি ডেভেলপ হ'বলে কামত আহক এই ভিডিওটো কমেন্ট সেকশন এজ আই সেড আপোনালোকে ব্যৱহাৰ কৰিব নিজৰ ডাউটছ পাতিবোৰ সুধিবলে স্কোৰটো জনাবলে কিমানখিনি আপোনালোকে আজি ক্লাসটো স্কোৰ কৰিব পাৰিলে আৰু লাষ্টৰ কোৱেশ্চনৰ আনসাৰটো কমেন্ট সেকশনত দি থব আৰু শেয়াৰ কৰা নাই যদি সেশনটো শেয়াৰ কৰি দিব পাৰে সাবস্ক্ৰাইব কৰা নাই যদি চেনেলকে সাবস্ক্ৰাইব কৰি ল'ব পাৰিব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next time take care I'll see you in the next class